আৰু এই মুহূৰ্তত দিবলৈ লৈছো আন এক ব্ৰেকিং নিউজ। দিল্লীত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসম মিজোৰামৰ সীমা বিবাদ সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক। বৈঠকত উপস্থিত থাকিব অসম মিজোৰামৰ দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত হ'ব বৈঠক। সীমা বিবাদ নিষ্পত্তি সন্দৰ্ভত মিলিত হ'ব বৈঠকত। বৃহস্পতিবাৰে বৈঠকত মিলিত হৈছিল দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। দিল্লীত ইতিমধ্যে উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসম মিজোৰামৰ সীমা বিবাদ সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক আজি অনুষ্ঠিত হ'ব দিল্লীত। সীমা বিবাদ সন্দৰ্ভত কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হ'ব এই বৈঠকত। আৰু বৈঠকত উপস্থিত থাকিব অসম মিজোৰাম দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত হ'ব এই বৈঠক। সীমা বিবাদ নিষ্পত্তি সন্দৰ্ভত মিলিত হ'ব বৈঠকত। আৰু বৃহস্পতিবাৰে বৈঠকত মিলিত হৈছিল দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। বৈঠকত উপস্থিত থাকিব অসম মিজোৰামৰ দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত হ'ব বৈঠক। সীমা বিবাদ নিষ্পত্তি সন্দৰ্ভত মিলিত হ'ব বৈঠকত। বৃহস্পতিবাৰে বৈঠকত মিলিত হৈছিল দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। দিল্লীত ইতিমধ্যে উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসম মিজোৰামৰ সীমা বিবাদ সন্দৰ্ভত গুৰুত্বপূৰ্ণ বৈঠক আজি অনুষ্ঠিত হ'ব দিল্লীত। সীমা বিবাদ সন্দৰ্ভত কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হ'ব এই বৈঠকত। আৰু বৈঠকত উপস্থিত থাকিব অসম মিজোৰাম দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী। গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত হ'ব এই বৈঠক। সীমা বিবাদ নিষ্পত্তি সন্দৰ্ভত মিলিত হ'ব বৈঠকত। আৰু বৃহস্পতিবাৰে বৈঠকত মিলিত হৈছিল দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী।